Hello friends, welcome to my YouTube channel. আজিৰ আমাৰ এই ক্লাছটোত আপোনালোকক কম যে প্ৰিমিয়াৰ প্ৰ ভিতৰত কেনেকৈ প্ৰক্সি ক্ৰিয়েট কৰিব। কিন্তু এতিয়া ডাউট হৈছে কিছুমানৰ চাগে ভিডিঅ'টো দেখা পাই যে প্ৰক্সি মানে কি। প্ৰক্সি মানে হৈছে যদি আপোনালোকৰ ভিডিঅ' ফুটেজ কেইটা এডিট কৰোঁতে প্ৰিমিয়াৰ প্ৰৰ ভিতৰত লেগ হৈছে প্ৰিভিউ কৰা টাইমত বা ট্ৰানজেকশ্যন এপ্লাই কৰা টাইমত তেতিয়া আমি প্ৰক্সি ক্ৰিয়েট কৰি সেই ফুটেজবিলাক একদম স্মুথলি এডিট কৰিব পাৰোঁ আৰু ৰেণ্ডাৰ কৰাৰ টাইমত সেই বস্তুটো আমি ফুল ৰিজলিউশ্যনত ৰেণ্ডাৰ কৰিব পাৰোঁ। তাতে 4K ফুল HD এইবিলাক মেটাৰ নকৰে। গতিকে আপোনালোকে স্মুথলি এই বস্তুটো শিকাৰ পিছত এডিট কৰিব পাৰিব আৰামছে আপোনালোকৰ যিকোনো ছিষ্টেমৰ ভিতৰত। এতিয়া আমি প্ৰিমিয়াৰ প্ৰৰ ভিতৰত আছোঁ। চাব পাৰে মোৰ ইয়াতে এটা ফুটেজ এটা আছে, এই গণেশ ইন্ট্ৰ। এইটো মই ইয়াতে টাইমলাইনত ডাইৰেক্ট ড্ৰেগ কৰিছোঁ। ড্ৰেগ মানে হৈছে টানি নি তাত থৈ দিয়া। এতিয়া আপোনালোকে চাব পাৰে মোৰ এইটোতো প্লে আৰামছে হৈ আছে, কিন্তু এতিয়া মই ভাবোঁ যে এই বস্তুটো আমি প্ৰক্সি কেনেকৈ ক্ৰিয়েট কৰিম। প্ৰক্সি এটা ক্ৰিয়েট কৰাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ ছফ্টৱেৰ এটা লাগিব, সেইটো হৈছে Adobe মিডিয়া এনকোডাৰ। মই দেখাই দিছোঁ, এই যোনটো ছফ্টৱেৰ দেখা পাইছে সেইটোক কয় মিডিয়া এনকোডাৰ। গতিকে এইটো আপোনালোকৰ থাকিব লাগিব, নহ'লে প্ৰক্সি আপোনালোকে ক্ৰিয়েট কৰিব নোৱাৰে। এতিয়া মই এই ভিডিঅ'টো ধৰি লওক প্ৰক্সি এটা ক্ৰিয়েট কৰিম, তেতিয়া এইটো বেছি স্মুথ হ'ব। মই কেনেকৈ ক্ৰিয়েট কৰি দেখাইছোঁ, এইটো টাইমলাইনত ড্ৰেগ কৰিব প্ৰথম ফুটেজকেইটা কৰি পেলাই যিনাম ফুটেজ থাকে আপোনালোকে সেইবিলাক চিলেক্ট কৰি পিনে ৰাইট ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াতে দেখা পাব ফুটেজটোত ৰাইট ক্লিক কৰিব। তাৰপিছত দেখা পাব ইয়াতে এইখিনিত প্ৰক্সি ক্ৰিয়েট প্ৰক্সি। ডাইৰেক্ট বেলেগ একো কৰিব নালাগে, ইয়াতে প্ৰেছ কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ ইয়াতে এখন উইণ্ড' এখন পপ আপ হ'ব, সেইটোৰ নাম হৈছে ক্ৰিয়েট প্ৰক্সিছ। এনেকৈ আহিব। তাৰপিছত প্ৰিছেট এটাকৈ থাকিব। আপোনালোকে বেলেগ একো চেঞ্জ কৰাৰ প্ৰয়োজন নাই। আপোনালোকে ফৰ্মেটত কুইক টাইম কৰিব পাৰে, H.264 কৰিব পাৰে। মই H.264 ৰাখোঁ। তাৰপিছত আপোনালোকে নেক্সট চাব পাৰে ৰিজলিউশ্যন আপোনালোকে ইয়াতে থাকিব ল' মিডিয়াম হাই। আপোনালোকৰ ছিষ্টেমটো অনুযায়ী যিমানখিনি দিয়ে ৰাখিব পাৰে। মই ল'তে ৰাখোঁ। ল'ত ৰাখি পেলাই ইয়াতে চাব পাৰে ইয়াত আছে নেক্সট টু অৰিজিনেল মিডিয়া ইন প্ৰক্সি ফল্ডাৰ। ইউজাৰ ইয়াতে ডাউনলোড লোকেশ্যনটো দিছে, ছেকেণ্ড অপশ্যনটোত ক্লিক কৰি পিনে আপোনালোকে চাব এনেকৈ ক্লিয়াৰ হৈ থাকিব। মই ছেকেণ্ড অপশ্যনটোত ক্ৰিয়েট কৰি ব্ৰাউজত ক্লিক কৰিম। ব্ৰাউজত মানে ক্লিক কৰাৰ কাৰণটো এইটোৱে হৈছে যে আমি ক'ত প্ৰক্সি ফাইলকেইটা থাকিব, কাৰণ এডিট হৈ যোৱাৰ পিছত আমি সেই প্ৰক্সি ফাইলকেইটা ডিলিট কৰিব লাগিব, নহ'লে এনে ষ্ট'ৰেজ খাই থাকিব। মই ডাউনলোডত এটা লোকেশ্যন দিছোঁ, ইয়াতে এটা প্ৰক্সি বুলি ফাইল আছে, এইটোত মই চিলেক্ট কৰিছোঁ। এইটো বনোৱাই আছিল বা আপোনালোকে নিজে এটা ফাইল এনেকৈ ক্ৰিয়েট কৰিব লাগিব। তাৰপিছত চিলেক্ট কৰিব, তাৰপিছত চিলেক্ট কৰি যোনটো ফল্ডাৰত থ'ব খোজে সেইটো চিলেক্ট ফল্ডাৰ কৰিব। তাৰপিছত ইয়াতে অ'কে কৰি দিব। তাৰপিছত অকণমান সময় ৰৈ দিব, আপোনালোকৰ মিডিয়া এনকোডাৰ ছফ্টৱেৰটো অ'পেন হ'ব। চাই থাকক। এইটো অ'পেন হোৱাৰ পিছত আপোনালোকৰ ভিডিঅ'টো এইখিনিত আহি যাব, চাব পাৰে। তাৰপিছত অহাৰ পিছত আপোনালোকে এইটো নিজে নিজে এনেকৈ ৰেণ্ডাৰ হ'ব ধৰিব। ইয়াতে লেখা থাকিব, এইখিনি কমপ্লিট হ'ব দিওঁ মই। এইখিনি কমপ্লিট হৈছে। এইখিনি আপোনালোকে কমপ্লিট হোৱালৈ ৱেইট কৰিব লাগিব, কাৰণ যদি আপোনালোকে কিবা এখন ৱেডিঙে এডিট কৰিব খোজে তেতিয়া বহুতখিনি প্ৰক্সি ফাইল হ'বতো। গোটেইখিনি প্ৰক্সি হ'ব দি আপোনালোকে নিজৰ কাম কৰি থাকিব পাৰে। এইটো বস্তু নিজে নিজে প্ৰক্সিখিনি ক্ৰিয়েট হৈ যাব। তাৰপিছত এইটো কাটি দিলোঁ, ইয়াতে প্ৰয়োজন নাই, কাটি দিলোঁ মই মিডিয়া এনকোডাৰটো দি পিনে ইয়াতে এটা কাম আছে। আপোনালোকক এই যে ছাইডত মোৰ প্ৰিভিউ উইণ্ড'খনত এটা যে দেখা পাইছে প্ৰগ্ৰেম মনিটৰত, ইয়াতে এটা অপশ্যন আছে টগল প্ৰক্সি বুলি। এইখিনিত যেতিয়া মই কাৰ্চাৰডাল দিওঁ টগল প্ৰক্সি বুলি আহিলে আমি কি কৰিম, এইটো বস্তু ইয়াতে আনাৰ কাৰণে ইয়াতে আপোনালোকৰ কম্পিউটাৰত নাথাকিব ডিফল্ট, এইটো মই ইয়াতে আনিব লাগিব। গতিকে কি কৰিম, এই যোনটো প্লাছ চিন থাকে এইটোত ক্লিক কৰিম। কৰি পিনে এই ক্ৰিয়েট কৰাৰ লগে লগে এখন উইণ্ড' আহিব। ইয়াৰ পৰাই এই বস্তুটো আনি এনেকৈ আপোনালোকে ইয়াতে ড্ৰেগ কৰিব আৰু অ'কে কৰিব। তাৰপিছত ইয়াতে প্ৰক্সিটো আহিব। তাৰপিছত আপোনালোকে কি কৰিব, এই যোনটো প্ৰক্সি আছে এইটো ক্লিক কৰি ব্লু কৰি দিব। তেতিয়া আপোনালোকে প্ৰক্সি ফাইলটো প্লে হ'ব ধৰিব, কাৰণ তেতিয়া স্মুথ হৈ যাব বস্তুটো। যদি এইটো হোৱাইট কৰি থৈ দিয়ে অৰিজিনেল ৰিজলিউশ্যনটো আহিব। চাব ডিফাৰেঞ্চ অকণমান হ'লেও চেঞ্জ হৈ যায়, কালাৰটোত ইয়াতে গম পাব। এইটো ব্লু হৈ থাকিলে প্ৰক্সি হৈ থাকিব। ৰেণ্ডাৰ কৰাৰ টাইমত হোৱাইট কৰি পেলাই এনেকৈ ৰেণ্ডাৰ কৰি পেলাই আপোনালোকে এক্সপৰ্ট দিব পাৰে। এইটো এটা মনত ৰাখিব, এইটো ব্লু থাকিলেহে প্ৰক্সিটো কাম কৰিব। যদি এইটো হোৱাইট কৰি থৈ দিওঁ
তেতিয়াহে প্ৰক্সিয়ে কাম নকৰে এইটো আমি ৰেণ্ডাৰৰ টাইমতে এইটো বস্তু ইউজ কৰিম এইটো হোৱাইট কৰি থ'ম তাৰপিছত এক্সপৰ্ট কৰি দিওঁ আপোনালোকৰ অৰিজিনেল ৰিজল্যুশ্যনটোত এইটো মানে ৰেণ্ডাৰ হৈ যাব গতিকে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ইনষ্টাগ্ৰামত ফ'ল' কৰিব আজিলৈ এইখিনিয়ে থেংক ইউ